এই মুহূর্ত দিবলৈছো এটি দুখ লগা খবর, দয়াঙৰ বলিষ্ঠ অভিনেতা লোহিত বৰাৰ মৃত্যু। দয়াঙৰ এগৰাকী বলিষ্ঠ অভিনেতা, নাট পৰিচালক, সমাজ সংগঠক লোহিত বৰাৰ যোৱাকালি 52 বছৰ বয়সত পুৱা 5:44 মিনিটত চাউদাং পথাৰৰ নিজা বাসগৃহত মৃত্যু হয়। যোৱা কিছুদিন ধৰি কোভিড ৰোগত আক্ৰান্ত হৈ যোৰহাট চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ থকাৰ পাছত শিল্পীগৰাকীক বৃহস্পতিবাৰে ঘৰলৈ অনা হৈছিল। স্কুল অফ ড্ৰামা অসমৰ প্ৰশিক্ষণপ্ৰাপ্ত বৰা প্ৰায় 150+ সামাজিক নাটকত বলিষ্ঠ অভিনয় কৰাৰ লগতে 100+ নাটকৰ পৰিচালনাৰে এজন সফল অভিনেতা আৰু নাট্য পৰিচালক আছিল। ইয়াৰ উপৰিও তেওঁ সংঘাত অস্তৰাগ নামৰ দুখন কথাছবিত অভিনয় কৰিছিল, লগতে সৰু পৰ্দাৰ কেইবাখনো ছবিও পৰিচালনা কৰিছিল। তেখেতৰ মৃত্যু হোৱাত সমগ্ৰ দয়াং অঞ্চলত শোকৰ ছাঁ পৰিছে। তেখেতৰ বিয়োগত দয়াঙৰ বিভিন্ন দল সংগঠনে শোক প্ৰকাশ কৰি শ্ৰদ্ধাঞ্জলি জনাই তেখেতৰ নশ্বৰ দেহ লৈ সমদল বাহিৰ কৰে। নমস্কাৰ, আজি আমাৰ কাৰণে এটা শোকৰ দিন, যিহেতু আজি আমাৰ মাজৰ পৰা দয়াং সমগ্ৰ দয়াং অঞ্চলৰ এজন সাংস্কৃতিক কৰ্মী, অতি সুদক্ষ অভিনেতা, পৰিচালক, নাট্যকাৰ, লগতে দয়াং উচ্চ মাধ্যমিক বিদ্যালয়ৰ বৰ্তমানৰ পৰিচালনা সমিতিৰ সভাপতি, দয়াং আঞ্চলিক ক্ষুদ্ৰ চাহখেতি সন্থাৰ প্ৰতিষ্ঠাপক সম্পাদক, লগতে ক্ষুদ্ৰ চাহখেতি সন্থাৰ একতা আত্মসহায়ক গোটৰ সন্মানীয় এজন সদস্য, হিচাপ পৰীক্ষক প্ৰয়াত লোহিত বৰা আজি আমাৰ মাজৰ পৰা চিৰবিদায় লৈ আঁতৰি গ'ল। আমি এই মুহূৰ্তত বিশেষ কথা ক'ব বিচৰা নাই, আমি ভগৱন্তৰ চৰণত প্ৰাৰ্থনা জনাইছোঁ, তেখেতৰ বিদেহ আত্মাই যাতে সদগতি লাভ কৰে, বৈকুণ্ঠ প্ৰাপ্তি যাতে হয় তাকে আমি কামনা কৰিছোঁ, আৰু লগতে উপসাগৰত ডুব গৈ থকা পৰিয়ালৰ সমগ্ৰ লোকলৈ ভগৱানে যাতে তেখেতসকলক এই সুখ সহ্য কৰিবলৈ শক্তি প্ৰদান কৰে, এইখিনিকে কামনা কৰি শোকসন্তপ্ত পৰিয়ালবৰ্গলৈ আমি সমবেদনা জ্ঞাপন কৰিছোঁ। মেৰাপানীৰ পৰা সুনীল বৰাৰ ৰিপৰ্ট, অসম আদিত্য। কোভিডৰ ভৱিষ্যত কি, ই কিমান দিনলৈকে থাকিব, ই চিৰকালৰ বাবে পৃথিৱীৰ পৰা নাইকিয়া হ'বনে, ইয়াৰ স্থায়ী সমাধান কি, ভেকচিনৰ প্ৰভাৱ কেনেকুৱা হ'ব, কোভিডৰ বিষয়ে ডক্টৰ নিৰ্মল চাহেৱালাৰ লগত বাৰ্তালাপ অনুষ্ঠানত থাকিব ডক্টৰ প্ৰাঞ্জল কুমাৰ দত্ত, সহকাৰী অধ্যাপক, মেডিচিন বিভাগ, অসম চিকিৎসা মহাবিদ্যালয়। চাবলৈ নাপাহৰিব 19 ছেপ্টেম্বৰ দেওবাৰ নিশা 8 বজাত বাৰ্তালাপ।